বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ' বন্ধুসকল। এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক অৰুণোদয়ৰ নতুন হিতাধিকাৰীসকলৰ কাৰণে যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য জনাম। বন্ধুসকল, আপুনি অৰুণোদয়ৰ নতুন হিতাধিকাৰী হিচাপে আবেদন কৰিছে নেকি? যদি আবেদন কৰিছে আৰু আপুনি যদি ইতিমধ্যে স্ব ঘোষণা পত্ৰত স্বাক্ষৰ কৰিছে, ইয়াৰ পিছত আপুনি কৰিবলগীয়া এটি কাম আছে। সেই কামখিনি কি হ'ব আপোনাক বিস্তাৰিতভাৱে এই ভিডিঅ'টোত বুজাই দিব চেষ্টা কৰিম। নতুন হিতাধিকাৰী হিচাপে এই ভিডিঅ'টো আপোনাৰ কাৰণে যথেষ্ট ইম্পৰ্টেণ্ট হ'ব। এই ভিডিঅ'টো যথেষ্ট গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন আপোনাক প্ৰভাইড কৰিব যত্ন কৰা হৈছে। তো বন্ধুসকল, দেৰি নকৰি আমি পোনে পোনে মূল ভিডিঅ'টোলৈ আগবাঢ়িম। মূল ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে আপোনালোকক জনাম সৰু এটা ৰিকুৱেষ্ট। এনেধৰণৰ ভিডিঅ'বোৰ নিত পাবলৈ চেনেলটোলৈ নতুন ভৰি ৰাখিলে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। ভিডিঅ'টো যদি ফেচবুকত চাইছে, পেজটোত অৱশ্যে এটা ফলো দি ৰাখিব। আহক বন্ধুসকল, আমি মূল ভিডিঅ'টোলৈ আগবাঢ়ো। বন্ধুসকল, আপোনালোকে ইতিমধ্যে গম পাইছে অৰুণোদয় আঁচনিৰ নতুন হিতাধিকাৰী হ'বলৈ আপুনি ইতিমধ্যে দুটা ষ্টেপ আগবাঢ়িছে, দুটা ষ্টেপ আপুনি শেষ কৰিছে আৰু এটা ষ্টেপলৈ আপুনি আগবাঢ়িব লাগিব। আৰু এই ষ্টেপটোৱে আটাইতকৈ জটিল ষ্টেপ আপোনাৰ কাৰণে, কিয়নো অৰুণোদয়ৰ আপুনি হিতাধিকাৰী হিচাপে আপুনি অৰুণোদয় আঁচনিৰ কাৰণে এলিজিবল হ'ল নে নহ'ল সেইখিনি চূড়ান্ত হ'ব এই থাৰ্ড ষ্টেপটোত। তো বন্ধুসকল, সেই থাৰ্ড ষ্টেপটো হ'ব যে আপোনাক অৰুণোদয় আঁচনিৰ অনুমোদন পত্ৰ প্ৰদান কৰা হ'ব। আৰু সেই অনুমোদন পত্ৰ 11 আৰু 12 অক্টোবৰত আপোনাক প্ৰদান কৰা হ'ব। 11 অক্টোবৰত মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিব অৰুণোদয়ৰ নতুন হিতাধিকাৰী। আৰু যিসকল হিতাধিকাৰীয়ে অৰুণোদয়ৰ অনুমোদন পত্ৰ লাভ কৰিব, সেইসকল হিতাধিকাৰীহে এক্সিষ্টিং হ'ব অৰুণোদয় আঁচনিৰ হিতাধিকাৰী হিচাপে। তো বন্ধুসকল, এইখিনিতে আপোনালোকক জনাই ৰাখোঁ যে ইয়াত স্বয়ংক্ৰিয়ভাৱে দুটা স্কিমৰ হিতাধিকাৰীসকল অৰুণোদয় আঁচনিত ইনক্লুড হ'ব। তেওঁলোকে অনায়াসে তেওঁলোকৰ যি অনুমোদন পত্ৰ, সেই অনুমোদন পত্ৰ তেওঁলোকে লাভ কৰিব। কিন্তু যিসকলে ফ্ৰেছ হিতাধিকাৰী হ'ব অৰুণোদয় আঁচনিত আবেদন কৰি, তেওঁলোকৰ বহুতে অৰুণোদয় আঁচনিৰ এই যি অনুমোদন পত্ৰ, সেই অনুমোদন পত্ৰৰ পৰা বঞ্চিত হ'ব। অৰ্থাৎ তেওঁলোকে অৰুণোদয় আঁচনিৰ ক্ৰাইটেৰিয়াখিনি ফুলফিল কৰিব নোৱাৰাৰ বাবে তেওঁলোকে অনুমোদন পত্ৰৰ পৰা বঞ্চিত হ'ব লগা পৰিৱেশৰ সৃষ্টি হ'ব পাৰে। যাৰ কাৰণে যিসকলে অৰুণোদয়ৰ অনুমোদন পত্ৰ 11 বা 12 অক্টোবৰত লাভ নকৰে, তেওঁলোকে অৰুণোদয় আঁচনিৰ নতুন হিতাধিকাৰী হিচাপে ভৰ্তি নাথাকিব। তো এইখিনিতে আহক বন্ধুসকল, 11 আৰু 12 অক্টোবৰত আপুনি এই অনুমোদন পত্ৰ কেনেকৈ লাভ কৰিব। তো বন্ধুসকল, এই অনুমোদন পত্ৰ আপুনি অফলাইন লাভ কৰিব। অৰ্থাৎ আপোনাৰ নিৰ্ধাৰিত ডিষ্ট্ৰিক্টত, সংশ্লিষ্ট ডিষ্ট্ৰিক্টত একোটা কাৰ্যসূচীৰ জৰিয়তে কোনো মন্ত্ৰী বা বিধায়কে আপোনাক 11 বা 12 অক্টোবৰত এই অনুমোদন পত্ৰ আপোনাক প্ৰদান কৰিব। তো ইয়াৰ পিছতো সেই কাৰ্যসূচীত যদি অনুমোদন পত্ৰখিনি প্ৰদানত যথেষ্ট বিলম্ব হয়, তেতিয়াহ'লে হিতাধিকাৰীৰ পৰিমাণ সংখ্যা বেছি হ'লে, তেতিয়াহ'লে এনেকুৱা পৰ্যায়ত আপুনি সংশ্লিষ্ট কাৰ্যালয়ৰ পৰাও এই অনুমোদন পত্ৰ সংগ্ৰহ কৰিব পাৰিব। তো এইখিনিতে বহুতেই অনুমোদন পত্ৰটো কিয় লাভ কৰিব লাগে বা এয়া লৈ অসম চৰকাৰে বা বিভাগীয় কৰ্তৃপক্ষই বা বিভিন্ন ধৰণৰ ব্যক্তিয়ে ইয়াত বিভিন্ন ধৰণৰ বিসংগতি কৰাৰ আগতীয়াকৈ অভিযোগ উত্থাপন কৰি আহিছে যে এই অনুমোদন পত্ৰ অনলাইনত প্ৰদান কৰিব লাগে। কিন্তু বন্ধুসকল, এই অনুমোদন পত্ৰ আপোনালোকক জনাই ৰাখিছোঁ যে অনলাইনত প্ৰদান কৰা নহয়, অফলাইন আপুনি লাভ কৰিব। আৰু বিভাগীয় মন্ত্ৰী বা কোনো মন্ত্ৰী বা বিধায়ক এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিব, অনুষ্ঠানৰ জৰিয়তে আপুনি অনুমোদন পত্ৰ লাভ কৰিব। আৰু এই অনুমোদন পত্ৰ লাভ কৰাৰ পিছতে আপুনি পিছ মুহূৰ্ততে আপুনি অৰুণোদয়ৰ নতুন হিতাধিকাৰী হিচাপে আপুনি অৰুণোদয় আঁচনিৰ ধন আপোনাৰ বেংক একাউণ্টত লাভ কৰিব। তো বন্ধুসকল, নতুন হিতাধিকাৰী হিচাপে আপুনি এই ভিডিঅ'টোৰ জৰিয়তে যিখিনি তথ্য প্ৰভাইড কৰা হৈছে, আপুনি তথ্যখিনিত যদি সন্তুষ্ট, ভিডিঅ'ৰ কমেণ্ট ছেকশ্যনত আপুনি য়েছ বুলি কমেণ্ট কৰিব। আজিলৈ এৰিছোঁ, ধন্যবাদ।